ছাবস্ক্রাইব কৰি লওক এ ৰাজুৱাৰ চেনেলটো, লগতে বেল আইকনটো প্ৰেছ কৰি লওক আৰু নটিফিকেশ্যনবোৰ সকলোতকৈ আগতে পাওক। হেই বন্ধুসকল, স্বাগতম মোৰ চেনেললৈ। আজি মই আকৌ আপোনালোকৰ ওচৰত 10টা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, কৰি লওক, কিয়নো মই আপোনালোকৰ ওচৰত বহু ধৰণৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহোঁ আৰু এই প্ৰশ্ন উত্তৰবোৰ আপোনালোকৰ শিক্ষাৰ্থীসকলৰ বাবে নাইবা চাকৰি ইণ্টাৰভিউসকলৰ বাবে কামত আহিব পাৰে। তেন্তে পলম নকৰাকৈ আহক প্ৰশ্নকেইটালৈ আগবাঢ়ো। আজি 1 নম্বৰ প্ৰশ্নটো হৈছে, লিপষ্টিকটোক হিন্দী ভাষাত কি বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে চুৰখা বুলি কোৱা হয়। তেন্তে আহক আমি এতিয়া 2 নম্বৰ প্ৰশ্নটো চাওঁ। 2 নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কোনজনী মহিলা আছে যিয়ে তাৰ স্বামী ক'ত আছে প্ৰতিটো মুহূৰ্ততে গম পায়? উত্তৰটো হৈছে বিধৱা মহিলাই গম পায়। আহক তেন্তে আমি 3 নম্বৰ প্ৰশ্নটো চাওঁ। 3 নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি ঠাই আছে যিটো প্ৰথম আখৰটো কাটি দিলে এটা খোৱা বস্তুৰ নাম হয়? ইয়াৰ উত্তৰটো হৈছে জাপান। আহক তেন্তে আমি এতিয়া 4 নম্বৰ প্ৰশ্নটো চাওঁ। 4 নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি আছে যিটো যিমানে বাঢ়ি যায় আপুনি সিমানেই কম দেখা পায়? ইয়াৰ উত্তৰটো হৈছে আন্ধাৰ। আহক তেন্তে আমি এতিয়া 5 নম্বৰ প্ৰশ্নটো চাওঁ। 5 নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি শব্দ আছে যিটো পিঅ'ৰ পৰা আৰম্ভ হয় আৰু আৰএনত শেষ হয়? ইয়াৰ উত্তৰটো হৈছে পপকৰ্ণ। তেন্তে আহক আমি এতিয়া 6 নম্বৰ প্ৰশ্নটো চাওঁ। 6 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতত পোনপ্ৰথমে আধাৰ কাৰ্ড কোনে বনাইছিল? উত্তৰটো হৈছে মহাৰাষ্ট্ৰৰ মহিলা ৰঞ্জনা সোণাৱনে বনাইছিল। বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। তেন্তে আহক আমি এতিয়া 7 নম্বৰ প্ৰশ্নটো চাওঁ। 7 নম্বৰ প্ৰশ্নটো হৈছে, এজনী ড্ৰেছ ছোৱালী ড্ৰেছ বহী ড্ৰেছ গীত গাই আছে। উত্তৰটো হৈছে পাহাৰী। তেন্তে আহক আমি এতিয়া 8 নম্বৰ প্ৰশ্নটো চাওঁ। 8 নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা দুটা চনৰ নাম কোৱা যিটো ওলোটাকৈ লিখিলেও চিধা হৈ থাকে। উত্তৰটো হৈছে 1881 আৰু 1961 চন। তেন্তে আমি এতিয়া 9 নম্বৰ প্ৰশ্নটো চাওঁ। 9 নম্বৰ প্ৰশ্ন হৈছে, এনেকুৱা কি বস্তু আছে যিটো আমি খাবলৈ কিনো কিন্তু খোৱা নহয়? উত্তৰটো হৈছে কাঁহী বাতি। তেন্তে আহক আমি এতিয়া একেবাৰে শেষৰ 10 নম্বৰ প্ৰশ্নটো চাওঁ। 10 নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি বস্তু আছে যিটো চোৰে দেখা পায় কিন্তু চুৰ কৰিব নোৱাৰে? উত্তৰটো হৈছে বিদ্যা জ্ঞান। বন্ধুসকল, তেন্তে আজি 10টা প্ৰশ্ন ইমানতে সামৰণি মাৰিছোঁ। বাকী নেক্সট ভিডিঅ'টোত লগ পাম। আৰু আপোনালোকে যদি পাছলৈ এনেধৰণৰ ভিডিঅ' চাওঁ বুলি ভাবে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব, আৰু পাৰিলে ভিডিঅ'টো এটা লাইক কৰি দিব। তেন্তে এতিয়ালৈ বাই।